নমস্কাৰ অসম বাসী ৰাইজ, আজি ভূটান খুটিত গৈ আছোঁ নিকিতা বৰালৰ ঘৰত। তাই মৌ পালন কৰি আছে, মৌ পালনৰ ওপৰত এটা ভিডিঅ' কৰিবলৈ, আৰু লগতে ডিম্পু বৰুৱা আহি আছে, ডিম্পু বৰুৱাদাক লগ কৰিম। আৰু যাওঁ এতিয়া। এই বৰষুণ তিতি তিতি গৈ আছোঁ, এই বৰষুণে বৰষুণ, তথাপিও যাওঁ আৰু। আৰু মোৰ বন্ধুজনে কিবা কথা কৈ আছিলে, মই ভালকৈ বুজিয়ে নাপালোঁ। ডিম্পুদাক লগ কৰিম কৰিম বুলি বহুদিনৰ পৰা ভাবি আছিলোঁ, কিন্তু লগ কৰা হোৱা নাছিলে। আজি ৰিচেণ্টলি লগ পাম, তো মনত এটা কিবা এক্সাইটেড নিচিনা এটা কিবা লাগি আছে আৰু, যিহেতু আজি লগ পাম বহুদিনৰ মূৰত। বহুদিনৰ মূৰত মানে লগ পোৱা নাছিলোঁ, আজি প্ৰথম লগ পাম। তো যাওঁ লগ কৰোঁ। বৰষুণত তিতি তিতি আহোঁতে আহোঁতে নিকাশী পাবাৰে হ'ল, মানে পালোঁৱে। এতিয়া চেকপোষ্ট পালোঁ নিকাশীৰ, ইয়াৰ পৰা বেছি দূৰ নাই, 2 কিলোমিটাৰমান আছে। তো লাহে লাহে যাওঁ, হাৱাত কাপোৰো শুকাই যাওঁ বুলি কোৱা নিচিনা। ও দাদা, ওখ মুখ আগেদি পাৰ নহ'বা, অলপ চাই চিতি পাৰ হ'বা, নহ'লে কিবা হৈ যাব, আমাক সেই একেবাৰে ডাইৰেক্ট সোমাই থৈ দিব জেলত। ইপিনৰ তামোলবিলাক ইমান ওচৰতে ওচৰতে লাগে। ভূটানগুটি গাঁও পালোঁ আৰু তেওঁৰ পদূলি পালোঁৱে। তেওঁ সোমাওঁ, গেটো দিয়া আছিল, চাইডেদি আহিলোঁ। এতিয়া যাই ঘৰ পালোঁ, ইয়াতে ৰখা হাও মোৰ পিছতে দেখোন ডিম্পুদাখন আহিয়ে পালে। আৰু আহি থাকোঁতে বোলে ডিম্পুদাক বুকত আৰু হাতত বৰলে কামুৰিল, তাৰ কাৰণে মোৰো অলপ লগাব দিয়া। ডিম্পুদাৰ কাৰণে একো বস্তু আনাই নহ'ল, সেইকাৰণে আৰু কি আনিম। অকস্মাতে গম পালোঁ মদাহী জনগোষ্ঠীৰ এখন আলন, মানে বিহুৱান এখন দিলোঁ, সেয়ে। ডিম্পুদাৰ বোলে বহি বহি আমনি লাগি গ'ল, এতিয়া খুনিন ভাইটিৰ লগতে কিবা আলোচনা কৰি আছে অলপ। কিমাননো আৰু বহি থাকিব ন, সেইকাৰণে আৰু কিবা কিবি চালাক। ডিম্পুদা আৰু খুনিন ভাইটিৰ আলোচনা শেষে হোৱা নাই, আলোচনা শেষ। ডিম্পুদে নিকিতা বৰালৰ ইণ্টাৰভিউ লৈ আছে মোৰ বিষয়ে। ডিম্পুদে বোলে মোৰ ৰাণী চাই, এতিয়া ৰাণীজনী উলিয়াব, চাওঁ আমিও ৰাণী কিমান ডাঙৰ কিমান সৰু কেনেকুৱা দেখি ন, আমিও চাওঁ ডিম্পুদাৰ লগতে। ডিম্পুদে এতিয়া খুনিন ভাইটিৰ হাতত ৰাণীমৌ চাই আছে। নিকিতা চিষ্টাৰক কিবা সুধি আছে ডিম্পুদে এতিয়া। হে দোস্ত ডিম্পুদা, এতিয়া ডিম্পুদাহঁতে চাহ খাই আছে, এয়া তিল, তিলৰ আচাৰ কিবা কিবি খাই আছে আৰু। আৰু ডিম্পুদে আঁতৰত উঠি ভিডিঅ' বনাইছে।
जो ভিডিওটো চাই ভাল লাগিছে তেতিয়া হলে লাইক কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব লাহে কই ইমান পটকে ডিম্পুদা হটক বিদায় দিব মন নাছিলে কিন্তু বহুত কম সময় লৈ আহিছে সেই কাৰণে আৰু বিদায় দিব লগা হল ইয়া নিকিতাই বিহুৱান দিছে নেপালী সম্প্ৰদায়ৰ বিহুৱান তো আৰু ডিম্পুদা লগত অহা বন্ধুজনক দিছে এখন এয়া এতিয়া যাব বলে আৰু শেষত মৌ বটল এটা নিকিতা বৰালে দিলাক ডিম্পুদাক মৌ খাওক ডিম্পুদা আৰু সুস্থ থাকক এতিয়া আপোনাক বাই বাই হে দিম আৰু যিহেতু আপোনাৰ যাবলৈ বহুত দূৰ যাব লাগিব নলবাৰী বেছি দূৰ নহয় তথাপিও গধূলি হ'ল চাৰিটা পাৰ হৈ গ'ল তো আপোনাক বাই বাই দিলোঁ মই ডিম্পুদা পিছত আৰু লগ পাম আপোনাক।